पुत्र खुतिर पारत ब्रह्मपुत्र खुतिर पारत तथे खांति आश्रम ब्रह्मपुत्र खुतिर पारत तथे यथे खांति आश्रम तत्गले पाबा तुमि स्वर्ग भूमि तते गले पाबा तुमि अमृतर बाणी ব্রহ্মপুত্র মধ্যে যোৰহাটৰ জুবিন দাৰ কথা হয়তো আমি বহুজনে আগৰ পৰা শুনি আহিছোঁ। আজি তেখেতক বিশেষ এটা ৰূপত আজি দেখা পাইছোঁ। তেখেতৰ লগত আমি দ্বিতীয়বাৰ লগ হৈছোঁ আৰু কথা পাতিব চেষ্টা কৰিছোঁ। তেখেতৰ যি গানক লৈ ৰচি আছে, সমগ্ৰ গানেই গান ৰচি থাকে তেখেতে। তেখেতৰ জীৱনত বহুত সংগ্ৰাম আছে, তেখেতৰ বিষয়ে জানিব চেষ্টা কৰিম। সেই সংগ্ৰামৰ বিষয়ে তেখেতে কি ক'ব, আপোনাৰ জীৱনত এনেখিনি কি কথা মনত আছে, আপুনি সেই গানক কেতিয়া গান গাবলৈ আপুনি চেষ্টা কৰিছে অকণমান জনাব নেকি? অকণমান মই জনাব পাৰোঁ, কাৰণ মোৰ নাম জুবিন গাৰ্গ নহয়। এই মোৰ বাগানখনৰ নাম হ'ল, সদায় আমি বাগানীয়া মানুহ, যিবিলাক মানুহে পাতিনো তাৰ চাহ জনজাতি বুলি কয়। এয়া মোৰ এই মগন্দৰ টি ষ্টেট মেগাৰ কোম্পানী ডিষ্ট্ৰিক্ট মোৰ যোৰহাট। শান্তি বিচাৰি মই আহিছোলাই শান্তি আশ্ৰমক ৰাখিমে জীয়াই শান্তি বিচাৰি মই আহিছোলাই শান্তি আশ্ৰমক ৰাখিমে সদায় ককিলাৰ মুখতে ততে ইয়াতে শান্তি আশ্ৰম ককিলাৰ মুখতে ততে ইয়াতে শান্তি আশ্ৰম তাতে গলে পাবা তুমি শান্তিৰ মিলন তাতে গলে পাবা তুমি শান্তিৰ মিলন শান্তি বিচাৰি মই আহিছোলাই শান্তি আশ্ৰম ৰাখিমে সদায়। এয়া আমাৰ আজি বহুত দিন হ'ল গৰম চলি আছে, গৰমত দিনৰ দিন গৰম, ৰাতিও গৰম, ৰাতিও গৰম শুব নোৱাৰি। এই আজি মই শান্তি বিচাৰি ওলাই আহিছোঁ। এয়া এজন মানুহক মই সুধিলোঁ যে শান্তি বিচাৰিছোঁ, শান্তি ক'ত পায়? এজনে কৈছে বোলে পৃথিৱীত পায়, নহয় পৃথিৱী আমাৰ এয়া ক'বলৈ মই শান্তি আশ্ৰম আছে, তাত গ'লে শান্তি পাবা। আৰু কোনখিনিত আছে, কোনখিনিত আছে, কোনখিনিত আছে? এয়া ককলা মোক ব্ৰহ্মপুত্ৰ চেৰাহতীৰ পাৰতে আছে শান্তি আশ্ৰম, তাত গ'লে তুমি শান্তিৰ মিলন পাবা, স্বৰ্গভূমি পাবা। তাতে ব্ৰহ্মপুত্ৰ খুঁটিৰ পাৰত ব্ৰহ্মপুত্ৰ খুঁটিৰ পাৰত তাতে আছে শান্তি আশ্ৰম ব্ৰহ্মপুত্ৰ খুঁটিৰ পাৰত তাতে আছে শান্তি আশ্ৰম তাতে গ'লে পাবা তুমি স্বৰ্গ ভূমি তাতে গ'লে পাবা তুমি অমৃতৰ বাণী ব্ৰহ্মপুত্ৰ খুঁটিৰ পাৰত তাতে আছে শান্তি আশ্ৰম তাতে গ'লে পাবা তুমি স্বৰ্গ ভূমি তাতে গ'লে পাবা তুমি অমৃতৰ বাণী শান্তি বিচাৰি মই আহিছোলাই শান্তি আশ্ৰমক ৰাখিমে সদায় শান্তি বিচাৰি মই আহিছোলাই শান্তি আশ্ৰমক ৰাখিমে জীয়াই।